হেল্ল' ষ্টুডেণ্টছ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। মই ৰিহান আৰু লৈছোঁ আজি তোমালোকৰ বাবে এটা নতুন ভিডিঅ'। এই ভিডিঅ'টোত মই তোমালোকক ইতিমধ্যে হৈ যোৱা 2025 চনৰ বায়'লজিৰ যিখন কুৱেশ্যন পেপাৰ আছিল সেইখন দিম। এখন কোনো চলিউশ্যনৰ ভিডিঅ' নহয়, জাষ্ট তোমালোকক মই অকল কুৱেশ্যন পেপাৰখন দিম। যাক যাক লাগে তোমালোকে ফটো মাৰি ল'ব পাৰা, ঠিক আছে? তোমালোকে এটা কাম কৰা, মোবাইলটো অলপমান এনেকৈ ফুল স্ক্ৰীন কৰি পেলাই মোবাইলটো অলপমান বেকা কৰি লোৱা, কাৰণ মই ফটোকেইখন দিম যে অলপমান বেকা কৰি দিম, মানে দীঘলকৈ দিম যাতে তোমালোকৰ স্ক্ৰীনশ্বট মাৰিবলৈ সুবিধা হয়। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ব'লা। এইটো ফাৰ্ষ্ট ফটো, বটানীৰ বটানীৰ মানে ফাৰ্ষ্ট পৃষ্ঠাটো, 2 নম্বৰ পেজ। এইটো 3 নম্বৰ পেজ, স্ক্ৰীনশ্বট মাৰি লোৱা তোমালোকে প'ষ্ট কৰি কৰি। এইটো 4 নম্বৰ পেজ, এইটো 5 নম্বৰ পেজ, এইটো 6 নম্বৰ পেজ, এইটো 7 নম্বৰ পেজ, এইটো 8 নম্বৰ পেজ। তোমালোকক যদি বাকী বেলেগ টপিকৰ কি টপিকৰ ওপৰত ভিডিঅ' লাগে মোক কমেণ্ট কৰি কোৱা, মই যদি পাৰোঁ বনাবলৈ ট্ৰাই কৰিম। এইটো 9 নম্বৰ পেজ। আৰু যদি তোমালোকক চলিউশ্যন লাগে বায়'লজি পেপাৰখনৰ, মই 1 মাৰ্কৰ চলিউশ্যনবোৰ দি থৈছোঁ। যদি সেই 1 মাৰ্কৰ চলিউশ্যনটোৰ ভিডিঅ'ত 100 লাইক এণ্ড 50 কমেণ্ট যায়, দেন বাকী পেপাৰখনৰ ওপৰতো চলিউশ্যনৰ ওপৰতো ভিডিঅ' বনাম, ঠিক আছে? এইটো 11 নম্বৰ পেজ, এইটো 12 নম্বৰ পেজ, এইটো 13 নম্বৰ পেজ, এইটো 14 নম্বৰ পেজ, এইটো 15 নম্বৰ পেজ। চ' এইখিনি আছিল। চ' আশা কৰোঁ তোমালোকে স্ক্ৰীনশ্বট মাৰি ল'লা, প'ষ্ট কৰি কৰি স্ক্ৰীনশ্বট মাৰি ল'বা। লগ পাইছোঁ নতুন এটা ভিডিঅ'ত, তেতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা যাতে মই অলপমান মটিভেশ্যন পাওঁ নতুন নতুন ভাল ভাল ভিডিঅ' বনাবলৈ। তেতিয়ালৈকে বাই, জয় হিন্দ, জয় অসম।